আপোনালোকে যদি বইল চিকেন খাই ভাল পায় আৰু যদি ভাবি আছে যে বইল চিকেন কেনেকৈ বনাম তেতিয়াহ'লে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰিব খুবেই এটা টেষ্টি ৰেচিপি আৰু নিশ্চয় ভাল পাব আৰু একদম কম সময়ৰ ভিতৰতে হোৱা এটা ৰেচিপি আৰু ইয়াতোত কোনো তেল দিয়া নাই মছলা দিয়া নাই একেবাৰে কম ইনগ্ৰিডিয়েণ্টছত বনাইছোঁ গতিকে আহক ভিডিঅ'টো চাওঁ আৰু আপোনালোকে ট্ৰাই কৰিব আৰু যিসকলে হেল্থ কনচিয়াছ তেওঁলোকেতো এইটো ৰেচিপি নিশ্চয় ভাল পাবই গতিকে তেওঁলোকেও এবাৰ চাবই আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে মোৰ আহিব লগা নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ চিকেনখিনিৰ কাৰণে প্ৰথমে মই ইয়াৰ মছলাটো ৰেডি কৰি লৈছোঁ মছলা মানে মই আদা নহৰু পিঁয়াজ জলকীয়া আৰু বিলাহী এনেকৈ শলা ডালত ভৰাই গেছতে পুৰি লৈছোঁ মানে তাৰ স্মকি ফ্লেভাৰটো আনিবৰ কাৰণে এনেকৈ পুৰি ল'ম আৰু পুৰি ওপৰৰ যোনখিনি ক'লা ক'লা হৈ থকা বাকলিখিনি অলপ আঁতৰাই ল'ব মানে ধুই পেলাব নালাগে প্ৰথমেই ভালকৈ ধুই শুকুৱাই পেলাই পুৰিব কাৰণ ধুই দিলে তাৰ ফ্লেভাৰটো স্মকি ফ্লেভাৰটো নোহোৱা হৈ যাব তাৰপিছত এনেকৈ ক'লা বাকলিখিনি অলপ আঁতৰাই পেলাই মিক্সিত পেষ্ট বনাই ল'ম পেষ্ট মানে একদম স্মুথ পেষ্ট কৰিবলৈ নালাগে অলপ ৰাফলি পিচি ল'লেই হ'ব তাৰপাছত এইখিনি চিকেনত ব্যৱহাৰ কৰিম আমি এইখিনি দেখিছে মই একদম চাফা কৰি পেলোৱা নাই অকণমান ৰাখিছোঁ যাতে তাৰ এটা টেষ্টটো আহে যোনটো পুৰা এটা টেষ্ট আহে যে তাৰপৰা এনেকৈ মানে পেষ্টটো বনাই ল'ম দেখিছে একদম মই মিহি কৰা নাই আৰু এইখিনি আপোনালোকে চিকেনখিনিত দি চিকেন মই আধা কিলো চিকেন লৈছোঁ চিকেনখিনিত দি আপোনালোকে মেৰিনেট কৰিও ৰাখিব পাৰে আধা ঘণ্টামান সময়ৰ কাৰণে বা নহ'লেও লগতেও বনাই দিব পাৰে মই লগতেও বনাই দিছোঁ মেৰিনেট কৰি ৰখা নাই এইখিনি এনেকৈ ননষ্টিক এখন কেৰাহীত দি লৈছোঁ যাতে তেল নিদিওঁ যেতিয়া তলত যাতে লাগি নধৰে আৰু সোৱাদমতে নিমখ দি দিম আৰু দিম অকণমান জালুকৰ গুড়ি দি পেলাই মছলাখিনি সৈতে দি এনেকৈ ভালদৰে মিক্স কৰি ল'ব মিক্স কৰি গেছটো অন কৰি পেলাই চিমত দি পেলাই এইখিনি ভাজি থাকিম মানে হাই ফ্লেমত দিবলৈ নালাগে ল' ফ্লেমতে তাৰ ভাপতে এইখিনি সিজি থাকিব আৰু ইয়াতে মই বাকী যিখিনি মছলা অলপ আছিলে সেইখিনিও গোটেইখিনি দি দিলোঁ গোটেইখিনি মছলা নিমখ জালুকৰ গুড়ি দিয়াৰ পিছত এটা ডাঙৰ চাইজৰ আলু সৰু সৰুকৈ কাটি লৈ পেলাই ইয়াতে দি দিম যদি আপোনালোকে আলুটো খাই দিব পাৰে নহ'লে নিদিলেও কথা নাই দি পেলাই ভালকৈ মিক্স কৰি ঢাকোন মাৰি কম জুইতে এইখিনি সিজিবলৈ দিম জুইটো বঢ়াই নিদিব একদম কম হৈ থাকিব যাতে ভাপতে সিজি থাকে ইয়াত তাৰ পৰা এটা পানী ওলাব এই পানীখিনি দিয়ে সিজি থাকিব এইখিনি দেখিছে এয়া আলুটো সেই ভাপতে সিজি গৈছে আৰু অলপ পানী দি দিম পানী দি আকৌ ঢাকি দিম যাতে সিজি থাকে যেতিয়ালৈকে মাংসখিনি একদম ছফ্ট হৈ নাযায় প্ৰয়োজন মতে তেনেকৈ পানী দি থাকিব মাজে মাজে পানীখিনি দি অকণমান সিজাৰ পিছতে ইয়াতে দি দিম 2-3 চামুচমান বাঁহগাজটো দিলে ইয়াৰ টেষ্টটো আৰু ধুনীয়া হয় এয়া বাঁহগাজ দি পেলাই আকৌ অলপ পানী দি দিম প্ৰয়োজন মতে পানী দি সিজিবলৈ দিম মানে উতলিবলৈ দিম যাতে বাঁহগাজৰো টেষ্টটো ইয়াতে আহি যায় জোখমতে পানীখিনি দি অলপ সময় ঢাকি থৈ দিম তাৰ পাছতে চাওকচোন বিৰাট ধুনীয়া গোন্ধ আহিছে বাঁহগাজৰ গোন্ধ লগতে পুৰি পেলাই দিয়া মছলাটো যোনটো স্মকি ফ্লেভাৰ একদম খুব ভাল লাগিছে গোন্ধটো কিন্তু বিৰাট ধুনীয়া লাগিছে এতিয়া মই ইয়াতে দি দিম পদিনা পাত অলপ পদিনা পাত কাটি পেলাই পদিনা পাতখিনি কাটি নিদিওঁ পদিনা পাতখিনি এনেকৈ হাতেদি মোহাৰি দি দিম আৰু ধনিয়া পাত দি দিম ফ্ৰেছ ধনিয়া কিন্তু পদিনা পাতখিনি দেখিলে ভালদৰে ধুই পেলাই হাতেদি মোহাৰি দি দিম এইখিনি এনেকৈ পদিনা পাতখিনি হাতেদি মোহাৰি দি দিব তাৰ যোনটো ফ্লেভাৰ পদিনা পাতৰ যোনটো ফ্লেভাৰ সেইটো আহি গৈছে খুব ধুনীয়া লাগে পদিনা পাত দি তাৰপাছতে ইয়াতে দি দিম ফ্ৰেছ ধনিয়াখিনি সেইখিনি অলপ মিহিকৈ কাটি লৈছিলোঁ ৰাফকৈ আৰু কাটি সেইখিনিও দি দিলোঁ দি এতিয়া ইয়াত পানীটো দি দিব আপোনালোকে জোখমতে যদি ভাবে এনেকৈ খাওঁ তেতিয়াহ'লে নমাই থ'ব কাৰণ সিজিলে চিকেন সিজিলে আলু সিজিলে আৰু যদি ভাবে অকণমান জুলীয়াকৈ খাওঁ বা পনীয়া নিচিনাকৈ তেতিয়াহ'লে আৰু অলপ পানী দিব পাৰে দি পেলাই 2-3 মিনিটমান সময় উতলাই অফ কৰি থ'ব আৰু এয়া চাওক আজি স্মকি ফ্লেভাৰ বইল চিকেন ৰেডি হৈ গ'ল খুব ধুনীয়া গোন্ধ আহিছে এইটো ভাতৰ লগত চাগে খুব ভাল লাগিব চাওক চিকেন সিজিলে গতিকে আমি এতিয়া গেছ অফ কৰি দিম আৰু আজি স্মকি ফ্লেভাৰ বইল চিকেনৰ সোৱাদ লওঁ গতিকে আপোনালোকৰ ৰেচিপিটো ট্ৰাই কৰিব খুব এটা হেল্ডি ৰেচিপি হয় কাৰণ একেবাৰে তেল মছলা ব্যৱহাৰ কৰা নাই সদায়তো আমি তেল মছলা খাই থাকোঁ গতিকে কেতিয়াবা তেল মছলা নিদিয়াকৈও বনাই খাব লাগে গতিকে নিশ্চয় আপোনালোকে ৰেচিপিটো ভাল পাব আৰু ইয়াৰ ওপৰতে মই এতিয়া ফ্ৰেছ ধনিয়া আৰু পদিনা পাতেৰে সজাই দিলোঁ
আৰু আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ আহিম তেতিয়ালৈকে ভালে থাকক কুশলে থাকক আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত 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 ধন্যবাদ